Bye-bye. Iya. Ini sini Pak Isan gitu dah. Namaskar, ki khabar sokolore ahagor sokol bhal aru ami bhale asu bahut din video kora nai karon amar padangor dam ghotona ra hoi gole nahun gunur logot he karone video sijo kora nai kya aji e phale jao aru bhondi ko logot loi jao tai porikha paise hi he karone aji kon tai guli aniu aru ki ara khue anu ge porikha boli aru dekhai du mukha ami tin joni aisu aru logote mu dorkhona mu logor tai log pam maina bag log pam log hoinu kot jao ki karu dekha thaki ma goloi sari ko video tu aru video tu rasta pa start korisu e gunue bye bye di thoi di ahi ase aru rasta start ko iya ami ekeloge pai golu hi apepran ami dekhisu maina bahatu riksha panamise lok pai gol gunue logori nandini aru moi mur logori dujoni bohut dinor pra pati asilu log hom buli jorhatore slogan cafe jam aru finally din tu aji ahi pale aru aji din tu bohut bhal lagile bohut enjoy korilu gunu aru nandinio bohut bhal pale aji bolok tetia hole apnalok slogan cafe le loi jao hi aji ami adda mai bole aisu আমি আমার সালিকে জনি অলপ খেলিব আৰু আমি মাক গিলে বহুত কথা পাতি মনৰ কথা পাতি ন আজি আড্ডা মাৰি হল আমি আৰু আমি কেমেৰা মাৰি ভিতৰলৈ সোমাইহি ইয়া প্ৰথম দেখা পাইছো ই ধুনীয়াকৈ স্কুটাৰ এখন সজাই থৈছে লগতে আছে এখন মিৰৰ যিখন ধুনীয়াকৈ মুখসুক চাই আৰু ভিতৰলৈ সোমাই যাব লাগে ন ছোৱালীবিলাকৰ বৰ প্ৰিয় এই বস্তুটো আৰু সকলোৱে কথা পতাত ব্যস্ত লগতে আমাৰ গুণু ইয়া ভিতৰলৈ সোমাই গৈছে মাহীয়েকৰ লগত তাইও ধুনীয়াকৈ ভিতৰখন চাই ফুৰিছে কাৰণ ভিতৰত বহুত ধুনীয়া ধুনীয়া বস্তু সজাই থৈছে তাই যিটো বহুত ভাল পাইছে আৰু চাই আৰু বলক তেতিয়া হলে এই কেফেৰ ওনাৰ লগত চিনাকি হওঁ ওনারজনে বহুত ধুনীয়াকৈ কথা কেইটা কলে বাট মই গোটেইকেইটা কথা ইয়াত দিব নোৱাৰিলোঁ কাৰণ কিয় ওপৰেদি ইমানেই প্লেন গৈ আছে ইমান ডিষ্টাৰ্ব হ'ল কথাকেইটা ভালকৈ নোলালে সেইকাৰণে মই ভিডিঅ'টো কাট কৰি দিলোঁ আৰু লগতে গুণুৰ উৎপাতবোৰ দেখিছে তাইও কথা পাতিব নিদিয়ে সেইকাৰণে মই কথাখিনি দিব নোৱাৰিলোঁ বাকী কেফেখনলৈ গৈতো ভালেই লাগিলে লগতে ওনাৰ কেইজনৰ ইমান ভাল মানে মাত কথা আচাৰ ব্যৱহাৰ সেইটো কাৰণে বেছি ভাল লাগিলে বহুত ধুনীয়াকৈ বুজায়ো দিয়ে বহুত ধুনীয়াকৈ কথাও পাতিলে সেইকাৰণে বহুত বহুত ভাল লাগিলে আৰু নিশ্চয় আকৌ ফেমিলি মেম্বাৰৰ লগত আকৌ যাম বুলি আশা ৰাখিলোঁ আজিতো ফাৰ্ষ্ট টাইম গৈছোঁ বহুত ভাল লাগি আহিলে সেইকাৰণে আৰু বহুতেও হয়তো নাজানে শ্লোগান কেফে ক'ত আছে মই কৈ দিছোঁ শ্লোগান কেফে আছে এতিয়া শ্লোগান কেফে আছে তৰাজান পূজা মন্দিৰৰ ফ্ৰণ্টে কাকতি গাঁৱত ৰাইট ছাইডে আছে সোমাই আহিলে দেখিব আৰু আগতে শ্লোগান কেফে আছিলে চোলাধৰাত কিন্তু এটা ইনচিডেণ্ট হ'ল দেৱালীত হেনো জুই লাগিছিলে সেইকাৰণে ইয়ালৈ চিফ্ট হ'বলগীয়া হ'ল আৰু এই সকলোখিনি কথা ওনাৰজনে কৈছিলে বাট মই কাটি দিব লগা হ'ল সেইকাৰণে মই নিজৰ মুখেৰে কৈ দিছোঁ ভইচ অভাৰত কাৰণ যিটো মানে তেনেকুৱা এটা পৰিস্থিতিৰ পৰা আকৌ এখন নতুনকৈ খুলি তাত এনেকুৱা এখন কৰিছে নহয় জানো তেওঁলোকৰ কিমান কষ্ট হৈছে বুজা যায় আৰু বাকী খানাও বহুত ধুনীয়া লাগিলে খায় আৰু লগতে গৈ পেলাই আচাৰ ব্যৱহাৰ সকলোখিনিকে লগ পায়ো ভাল লাগিলে মুঠতে ভাল লাগিলে আৰু আপোনালোকেও যাব পাৰে ইয়ালৈ একদম লগৰ ল'ৰা ছোৱালীৰ লগত ধুনীয়াকৈ এটা মানে পৰিৱেশ আৰু লগৰ ফেমিলিৰ লগতো যাব পাৰে ধুনীয়া পৰিৱেশ
Special thali Monday chicken biryani. Aru, edam dhuniya ke khazai dise kaju, kismis, tiyon, piyas, gajar sob di pelai aru ta leg piece dangor dangor edam leg piece juta ya. Aru yad dise ya, raita. Aru ya chili eta mane chutney aru ya mayonnaise yar special etu bole. Aru etu chutney. Aru pura aji pen dhora khwa hai kotha. Dhuniya khabo ama etu leg piece. Ta dekhu ase. Apura kham aji ekhon thali nandini khaba na. এ আজিৰ স্পেশাল মানডে বিৰিয়ানি জিটু স্লোগান কেফেৰ ফেমাছ হয় আৰু সকলোৱে ট্ৰাই কৰিবই দেখিবলৈ যিমান ধুনিয়া লাগিছে খাবলৈ বহুত টেষ্টি হয় খাই লওঁ তেতিয়া হলে আমি Thank you.
বহুত জানো দেখোন মই গম নাপাওঁ মই এইটো চিগাৰেটৰ হেৰি দেখিয়ে গম পাইছো খাই বৈ হৈ গ'ল ঘৰলৈ যাবলৈ ওলাইছোঁ কিন্তু আমাৰ গুণু ঘৰলৈ নাযায় আৰু তাই ঘূৰি গৈছে সেইকাৰণে ময়ো আকৌ ঘূৰি ঘূৰি যাব লগা হৈছে বাহঁতক লগ পালোঁ ইমান ভাল লাগিলে একেলগে বহুত টাইম থাকিলোঁ এইফালে নন্দিনী নন্দিনী চব অৱস্থাটো লেতেৰা হয় টুকলু এফালে দোকানলৈ গৈছে কি পাই চাবলৈ গৈছে গুণুৰ কাৰণে নন্দিনীৰ কাৰণে আৰু আজি ভিডিঅ'টো তেতিয়াহ'লে ইমানতে সমাপ্ত কৰিছোঁ যদি চাই ভাল পায় লাইক কমেণ্ট কৰি দিব আৰু যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ন'টিফিকেশ্যনখিনি সোনকালে পাই যাব এয়া ফিক্স পাই গ'ল দিব পাৰি।